বৰ্তমান বিহুটো আহি আছে পোৱা নাহি তথাপিতো আমি যিহেতুকে আমি বাপুদিহন সংস্কৃতিটো আমি ৰক্ষা কৰিব লাগিব সেয়েহে মই বিহুৰ মানে আজি এমাহৰ আগৰ পৰা ৰিহাৰ্চল আৰম্ভ কৰিছোঁ আৰু এই বিহুটো এতিয়াৰ পৰা ৰিহাৰ্চল কৰিলেহে আমাৰ বিহুটো আমি মানে সঠিক হিচাপে তাৰমানে সফলতা হ'ব পাৰিম বুলি পেলাই ৰিহাৰ্চলটো দিছোঁ এফাকি গাই দিওঁ ঐ প্ৰকৃতি বুকুলৈ বসন্ত আহিলে গছে বনে সলালে ঐ পাত মই কিনো অসমীয়াই বিহুখন পাতিছে ঐ গৰু চালে লগালে মা